স্মার্ট মিটার নহয় এতিয়া স্মার্ট মাধমাৰ গণবিক্ষোভৰ কাৰণ হবলৈ গৈ আছে বিসংগতিপূৰ্ণ স্মার্ট মিটার স্মার্ট মিটারৰ মাধমাৰ খহিব নোৱাৰা হৈছে সাধাৰণ ৰাইজে এফালে প্ৰচণ্ড গৰম আনফালে লুটছেদি তাৰ মাজতে জলাজুইত ঘিউ ধলাৰ দৰে সাধাৰণ ৰাইজৰ মনত জ্বলি থকা খোভৰ জুইকুৰাক আগ্ৰাসী ৰূপ দিছে বিসংগতিপূৰ্ণ স্মার্ট মিটাৰে এই স্মার্ট মিটার এদিন যে গণবিক্ষোভৰ কাৰণ হৈ পৰিব তাৰ স্পষ্ট ইংগিত ইতিমধ্যে পোৱা গৈছে এই পৰ্যন্ত এপিডিসিএলে ৰাজ্যত 5 লাখ মানুহৰ ঘৰত সংযোগ কৰিছে স্মার্ট মিটাৰ 5 লাখ স্মার্ট মিটাৰ সংযোগৰ পিছতে কিদৰে খোভৰ বৰহি প্ৰকাশ ঘটিছে হেয়া ইতিমধ্যে অসমবাসীয়ে দেখিছে স্মার্ট মিটাৰৰ বিসংগতিৰ বাবে তীব্র সমালোচনাৰ সন্মুখীন হৈছে চৰকাৰ প্ৰতিটো অনুষ্ঠানতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই প্ৰশ্নৰ সন্মুখীন হবলগীয়া হৈছে প্ৰশ্নৰ সন্মুখীন হৈছে শক্তিমন্ত্ৰী নন্দিতা গাৰ্ডোসা জিগৰাকী শক্তিমন্ত্ৰীয়ে বিভাগটোৰ বিষয়ে একোৱে নাজানে বুলি বহুতেই সমালোচনা কৰিছে সামাজিক মাধ্যমতো বিদ্যুৎ গ্ৰাহকে জি হাৰত খুব প্ৰকাশ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত খুদ মুখ্যমন্ত্ৰীয়ে বিষয়টো হস্তক্ষেপ কৰিবলগীয়া হৈছে অসমত ঘৰ হিচাপত প্ৰায় 70 লাখ ঘৰ আছে ইতিমধ্যে এপিডিসিএলে 33 লাখ গ্ৰাহকক বিদ্যুৎ যোগান ধৰিছে তাৰ ভিতৰত এই পৰ্যন্ত 5 লাখ ঘৰতহে স্মার্ট মিটাৰ সংযোগ কৰা হৈছে এই 70 লাখৰ ঘৰত যেতিয়া এইদৰে বিসংগতিপূৰ্ণ স্মার্ট মিটাৰ সংযোগ কৰা হ'ব খুবে কি এক ভয়ংকৰ ৰূপ ল'ব হেয়া মাথো আপুনি এবাৰ কল্পনা কৰক কাৰণ সমাজৰ আটাইতকৈ ধনী শ্ৰেণীৰ ব্যক্তিৰ পৰা একেবাৰে দৰিদ্ৰ শ্ৰেণীৰ বা উৰুখা পজাত থকা ব্যক্তিজনলৈকে সকলো বিদ্যুতৰ উপভোক্তা আনৰ কথা বাদেই দিয়ক খুদ শাসকীয় দলটোৰ কৰ্মীৰ মাজতে এতিয়া ব্যাপক খুব পৰিলক্ষিত হৈছে কিন্তু সাধাৰণ ৰাইজৰ খুব অসন্তুষ্টিক গুৰুত্ব দিয়াৰ বিপৰীতে কিছুমান তৰণ আৰু উপলুঙাসূচক মন্তব্যই ৰাইজৰ গেলি থকা ঘাঁ টুকুৰাত যেন টেঙাহে দিছে যিহেতু চৰকাৰী চাকৰিয়ালৰ দৰমহা প্ৰত্যেক মাহে 200-300-500 টকাকৈ ইনক্ৰিমেণ্ট লাগে গতিকে বিদ্যুতৰ মাচুলটো অলপ বাঢ়িব বিদ্যুৎ মাচুল বাঢ়িছে যদি কমত চলে ফেন চেনবিলাক নলগাব গছৰ তলত থাকিব অলপমান তেতিয়া খৰচাটো কমি যাব তো আমিতো খাইবছোঁ না খাই থাকিলেতো মূল্য বৃদ্ধি হ'ব এইটো ডেফিনিট কথা যেতিয়া আমাৰ আমি কিনা মানুহ বেছি আছোঁ উৎপাদিত সামগ্ৰী কম থাকে স্বাভাৱিক এই কথাটো বুলি ঠিকেই কৈছে জনপ্ৰতিনিধিৰ এনে মন্তব্যই সাধাৰণ জনতাৰ আত্মসন্মানত আঘাত কৰে এপিডিচিএলৰ অসম চৰকাৰৰ বিদ্যুৎ বিভাগৰ কি এক ভয়ানক কাৰবাৰ এই যে স্মার্ট মিটাৰ হ'ল আজি 2-3 মাহৰ 4 মাহৰ পৰা যুঁজ জবৰদস্তি আমি ইমান লাখ মানুহ অসমৰ গ্ৰাহকে ৰিচাৰ্জ কৰোঁ 500,000-2,000 এই লাখ লাখ মানুহ ৰিচাৰ্জ কৰাৰ ফলত যি এক মোটা টকা জমা হয় হাজাৰ কোটি জমা হৈ আছে এই টকাটো কোন বেংকত ৰাখিছে তেওঁলোকে এপিডিচিএলে বা অসম চৰকাৰৰ বিদ্যুৎ বিভাগ কাৰ হাতত আছে নাজানো আৰু ইয়াৰ পৰা যিটো টকা ইণ্টাৰেষ্ট পাইছে বেংকৰ পৰা সুদ পাইছে সেই টকাটো ব্যৱহাৰ কি হৈছে এইটোতো এক ডাঙৰ খেলি মেলিৰ ঘটনা আৰু আনফালে এপিডিচিএলৰ স্মার্ট মিটাৰত আমি ৰিচাৰ্জ কৰোঁ আমাৰ ৰিচাৰ্জ শেষ হ'লে জিৰ' হৈ গ'লে তেওঁলোকে ডিছকানেক্ট কৰি দিয়ে কিন্তু জিৰ' নোহোৱা পৰ্যন্ত তেওঁলোকে লোডশ্বেডিঙৰ বুজা আমাক কিয় দিব এইটোত আমি প্ৰতিবাদ কৰিব পৰা নাই আমি প্ৰতিবাদ কৰা নাই কাৰণে তেওঁলোকে সুবিধা পাই গৈ আছে যেনেকৈ যুঁজ জবৰদস্তি আমাক স্মার্ট মিটাৰ জাপি দিলে প্ৰিপেইড মিটাৰ জাপি দিলে অসমৰ বাকীৰ ওপৰত এতিয়া আমি যুঁজ জবৰদস্তি কৰিব লাগিব প্ৰতিবাদ কৰিব লাগিব যে স্মার্ট মিটাৰত মোৰ বেলেঞ্চ জিৰ' নোহোৱা পৰ্যন্ত লাষ্ট 1 টকা থকা পৰ্যন্ত লোডশ্বেডিঙৰ বুজা যাতে মোৰ দিব নোৱাৰে চৰকাৰ তথা এপিডিচিএলে সময় থাকোঁতেই বিষয়টোৰ গুৰুত্ব বুজি লোৱা ভাল অন্যথা আজি ওলাই কৰা এই কথাবোৰে এদিন যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব সেয়া নিশ্চিত ইফালে ব্যাপক প্ৰতিক্ৰিয়াৰ পিছত স্মার্ট মিটাৰৰ বিসংগতি আৰু বিদ্যুৎ মাচুল বৃদ্ধিৰ দেওবাৰে যুক্তি দাঙি ধৰিলে মুখ্যমন্ত্ৰীয়ে যিখন চৰকাৰে 300 কোটি অৰুণোদয় দিয়ে সেই চৰকাৰে 30 পইচা বৃদ্ধি কৰিব নোৱাৰে নেকি বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ এই বছৰৰ মে আৰু আগৰ বছৰৰ মেৰ বিলখন উলিয়াই পেলাই কম্পেয়াৰ কৰিব লাগে বহুতে কয় যে মেত ইমান দাম কম আছিল জুনত কেনেকৈ বাঢ়ি গ'ল এতিয়া এই যোৱা 10 দিনত বহুত বাঢ়ি গ'ল কিন্তু আজিৰ পৰা আকৌ ইলেক্ট্ৰিচিটি কনজামশ্যন কমি যাব কাৰণ আজিৰ পৰা আমাৰ ঘৰত কোনেও একো ফেন টেন চলোৱা নাই যোৱা 10 দিন কমি যাব সেইকাৰণে তুলনা আৰু যোৱা বছৰ যদি মে মাহ এই বছৰ মেৰ লগত তুলনা কৰে তেতিয়াও নহ'ব কাৰণ যোৱা বছৰ মেত বৰষুণ আছিল এইবাৰ মেত ৰ'দে ৰ'দ সেইকাৰণে টেম্পাৰেচাৰটো সন্মুখত ল'ব লাগিব
আৰু এটা কথা মানুহে বিনম্ৰতাৰে খতে বুজিব লাগে যে যিখন গৰমে অরুণোদয় নামত 300 কোটি টকা দি আছে যিখন গৰমেন্টে জোটে জেনেকে পাৰে মানুহ সহায় কৰি আছে সেইখন গৰমেন্টে মানুহৰ পা 3 টকা ইলেক্ট্ৰিচিটি কিয় বেছি লব তাৰ এটা কাৰণো থাকিব লাগিব আৰু টোটেল ইলেক্ট্ৰিচিটি বোৰ্ডটো বেছি টকা জমাও হোৱা নাই যদি ইমান মানুহৰ পৰা আমি পয়সা ললু হেতেন ইলেকট্রিসিটি বোর্ডত 1000 কোটি টাকা জমা হব লাগিছিল যোৱা বছৰ তুলনাত এই বছৰ টাকা জমা হোৱা নাই ঠিক আছে এই বিষয় বস্তুটো মই কনজিউমার সকলোকো মাতিম মই নিজে আলোচনাও কৰিম আৰু মই একেবাৰে তলত হুমামি আ এইটো ঘটনাটো কি চলি আছে এতিয়া সক রাইজৰ অহান্তি মানে যোৱা কালিটো আমি পলাশবাৰী টেলি কৰিছো মানুহে তো মানে মই তো রাইজৰ অহান্তিটো দেখা নাই এতিয়া তো ইয়াত আছে পিছফালে সক রাইজৰ News Desk Report, DY365.